মানুহে ঠিকেই কয়, বাপেক নোহোৱা জীয়ৰী আৰু মালিক নোহোৱা কুকুৰ অঘৰিয়ে হয়। দেউতা, তোৰ মুখখনৰ অকণো বিশ্বাস নাই, কেতিয়া কি কৈ দিয়? তালৈ গলে তাই বিপদে হ'ব পাৰে। কেৱল বাৰীৰ চিন্তা, মই কি তাইৰ শত্ৰু নেকি যে তাইৰ কিবা বিপদ মাতিম? অঁ বাবা, মই ভাবোঁ মই যেনেকৈ তোমালোকক ৰেচপেক্ট কৰোঁ, তোমালোকক কোনোবাই কষ্ট দিলে মই যেনেকৈ কষ্ট পাওঁ, ঠিক তেনেকৈ অদিতিৰ ক্ষেত্ৰতো সেইটো ব্যতিক্ৰম নিশ্চয় হ'ব। তই জানো বোৱাৰীয়ে কি কৰিছে? জানো জানো, সকলো জানিও তই? তোমাৰ কথাও মই বুজিছোঁ বাবা, কিন্তু তুমি নিজে ভাবিছোৱা, অদিতি এইখন ঘৰলৈ অহা কিমান সময় হৈছে, তাই আমাৰ বিষয়ে কি জানেনো? চাবলৈ গ'লে ভালকৈ একোৱেই নাজানে, গতিকে ভুল হোৱাটো স্বাভাৱিক। তাইক মাত্ৰ অলপ সময় দিয়া বাবা। মানুহ ইমান চেঞ্জ হ'ব পাৰেনে? এইজনীৰ যাতো চলিল শুন, কাক কেনেকৈ কথা ক'ব লাগে মই জানো। ভাল লাগিছে দেখি বোৱাৰীৰ দুখত দুখী হৈছো, যাক তই আপোন কৰিয়েই ল'ব পৰা নাছিলি, ভাল কথা। স্বামী স্ত্ৰীৰ ইজনৰ আনজনৰ প্ৰতি চিন্তা থাকিব লাগে, তথাপি এজন পুৰুষ ইমান দুৰ্বলো হ'ব নালাগে যে পত্নীৰ দুখ দেখা নাপায়। তুমি ভবাৰ দৰে মই অদিতিৰ বাবে দুৰ্বল হোৱা নাই, মই আচলতে বুজো যে মৃত মাক বা দেউতাকৰ কথা ক'লে মনত কিমান আঘাত পাব পাৰে। আচলতে মই সেই কথাটোহে তোমাক ক'ব বিচাৰিছিলোঁ। অদিতিক তুমি যেনেকৈ শাসন কৰা বাবা, তাত মোৰ ক'বলগীয়া একো নাই, কাৰণ তুমি যি কৰা নিশ্চয় আমাৰ ভালৰ কাৰণে কৰিবা, সেইখিনি বিশ্বাস আছে মোৰ তোমাৰ ওপৰত। থেংক ইউ মিষ্টাৰ দেৱ বৰুৱা, তুমি মোৰ লগত বন্ধুত্ব কৰিব বিচাৰিছা, আই এম ইমপ্ৰেছড। আই এম অলছ' লাকি আপুনি মোৰ বন্ধুত্বৰ প্ৰস্তাৱ গ্ৰহণ কৰাৰ বাবে। বহা। থেংক ইউ। মই আচৰিত হৈছোঁ তুমি কিয় মোৰ লগত বন্ধুত্ব কৰিব বিচাৰিছা, কাৰণ তুমিতো মোৰ বিষয়ে সকলো জানাই, মানে আয়ুষ আৰু মোৰ সম্পৰ্কৰ কথা জানো, সকলো জানো, সেইবাবে আহিছোঁ আপোনাৰ ওচৰলৈ। কিন্তু তোমাৰ দেউতা আৰু দাদাই যদি এইটো কথা গম পায় কি হ'ব ভাবিছানে? ভাবিছোঁ,
তাৰ বাবে আমি কিছুদিন আমাৰ কথা গোপনে ৰাখিব লাগিব। মোৰ বিশ্বাস আপুনি সেইখিনি কথা ৰাখিব। ইমান বিশ্বাস মোৰ ওপৰত? হয়, কাৰণ আপোনাৰ আৰু মোৰ উদ্দেশ্য একেটাই। গতিকে ইজনে সিজনৰ ওপৰত বিশ্বাস ৰাখি আমাৰ ৰাস্তাৰ কাঁইটবোৰ আঁতৰাব লাগিব। আই এম ইমপ্ৰেছ দেৱ, তুমি ইণ্টেলিজেণ্ট। কেনেকৈ কি কৰিব লাগে তুমি জানা। আজিৰে পৰা আমি দুয়ো দুয়োৰে বন্ধু। তুমি আয়ুষৰ স্থান দখল কৰিব বিচাৰা আৰু মই আয়ুষৰ নামেই মচি দিব বিচাৰোঁ। লক্ষ্য একেটাই। গতিকে এই লক্ষ্যত উপনীত হ'বলৈ আমি যি কৰিব লাগে তাকেই কৰিম। অকণো কুণ্ঠাবোধ নকৰোঁ। অ'কে, নকৰোঁ দেৰি। যাব ওলাইছোৱেই দেখোন। তুমি মই কোৱা ঠাইত ৰৈ থাকিবা। কোনোবাই যদি তোমাক থব অহা হয় তেতিয়া? কোনো নাযায়, তুমি চিন্তা নকৰিবা, মই মেনেজ কৰিছো। ৱাও, বাহানা বনাইছা মানে। এতিয়া ৰাখো, লগ পাম। আই লাভ ইউ জান, সোনকালে আহা। লাভ ইউ টু। প্ৰিয়া, কাৰ লগত কথা পাতি আছো? মানে দাদা, মই কোন হয়? মই মোৰ বেষ্ট ফ্ৰেণ্ড এজনীৰ লগত কথা পাতি আছিলোঁ। ইমানেই তোৰ বেষ্ট ফ্ৰেণ্ড নে যে শুনোতে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডে কথা পতাৰ নিচিনা লাগিছে? একচুৱেলি মোৰ বহুত ক্লোজ হয়, তুমি ভুল নুবুজিবা। আচ্ছা, ভুল বুজিব নালাগে। তাত পাগলী, ভয় কিয় খাইছ? তোক মই জানো নহয়, তই মোক কেতিয়াও মিছা কথা নক। নক চৰি দাদা, কিন্তু ঋতুৰ লগত থকা মোৰ সম্পৰ্কৰ কথা প্ৰথমতে তোমাকেই কম। ঐ, ফ্লেশবেকত গুচি গলি যে? নাই, এনেই। প্ৰিয়া, ৰেডি হলা? হৈছো মা। আজি দেৱো নাই, তুমি ড্ৰাইভাৰৰ লগতে যোৱা। মা, মই কৈছিলোৱে দেখোন, মোক থব যাব নালাগে, মই মোৰ ফ্ৰেণ্ডৰ লগত যাম। ছে, ময়ো আজি যাব নোৱাৰো নহয়। তোমালোকে বেছিকৈ চিন্তা কৰা, মই যাম নহয়। ল'ৰা হ'লে ইমান চিন্তা নকৰিলোহেঁতেন, ছোৱালী যে, সেইকাৰণেহে চিন্তা কৰিছোঁ। তুমি কোনো ফ্ৰেণ্ডৰ লগত যাব নোৱাৰা, আৰু এনেও আমি চিনি নাপাওঁ তোমাৰ কোন ফ্ৰেণ্ড। নেক্সট আহিলে চিনাকি কৰাই দিম নহয়, এতিয়া যাওঁ। প্ৰিয়া, তুমি সাধাৰণ পৰিয়ালৰ ছোৱালী নহয়, এনেকৈ তুমি যাৰে তাৰে লগত যাবা যে? আমাৰ গাড়ী আছে, ড্ৰাইভাৰ আছে, তাত যোৱা। দীপ, এইবোৰ বনাব নালাগে, দেৱে বেয়া পায়। নহয় মানে মা, মই আয়ুষৰ কথা ভাবিহে নৰসিংহৰ জ্বলব নোৱাৰ কথা কৈছিলো। অগ্নি, অগ্নি, অগ্নি।
ৰিয়া, তুমি সাধাৰণ পৰিয়ালৰ ছোৱালী নহয়। এনেকৈ তুমি যাৰে তাৰে লগত যাবা যে। আমাৰ গাড়ী আছে, ড্ৰাইভাৰ আছে, তাত যোৱা। অঁটো নিজৰ গাড়ীত যোৱাই ভাল। দাদা, মই কি এতিয়া নিজৰ ফ্ৰেণ্ডৰ লগতো যাব নোৱাৰোঁ? সেইবাবে ডাঙৰ মানুহৰ ঘৰৰ ছোৱালী হোৱাও বেয়া। শুনা, আগতে এজনীয়ে নিজৰ ইচ্ছামতে ঘূৰি ফুৰি নিজৰ পচন্দত ল'ৰা ঠিক কৰাৰ কাৰণে দেউতাৰে কি কৰিছিল তুমিতো ভালদৰেই জানা। সেইকাৰণে তুমি এটা কথাই মনত ৰাখিবা, এই ভুল যেন তোমাৰ নহয়। তুমি ফ্ৰেণ্ডৰ লগত যাব খুজিছা, যোৱা, মাত্ৰ মোৰ কথাটো মনত ৰাখিবা। ৰাখিম। সকলোৱে এটা ভুলকে নকৰে মা, চিন্তা নকৰিবা। প্ৰিয়া তোমাৰ ছোৱালী, তাইৰ ওপৰত বিশ্বাস ৰাখা। মই যাওঁ? যা, ভালকৈ যাবি আৰু গৈ পাই ফোন কৰিবি। বৌ, আজি কি বনাবা? মাছ আনিছো বৌ, তাকেই ভাবিছো কিহেৰে ৰান্ধো। এয়া তৰকাৰী কাটি আছো। হয় নেকি? কি মাছ আনিছানো? মাগুৰ মাছ আৰু চিতল মাছ। বঢ়িয়া, এটা কাম কৰা নহ'লে, মাগুৰ মাছেৰে নৰসিংহৰ জোল বনোৱা। মোৰ মায়ে কয় গাটো দুৰ্বল হ'লে বোলে নৰসিংহৰ জোল খাব লাগে, ভাল হৈ যায়। নালাগে, এইবোৰ বনাব নালাগে, দেৱে বেয়া পায়। নহয় মানে মা, মই আয়ুষৰ কথা ভাবিহে নৰসিংহৰ জোল বনোৱাৰ কথা কৈছিলোঁ। ঘৰৰ বাকীবোৰৰ কথাও ভাবিব লাগে, আৰু এনেও আয়ুষে এইবোৰ খাই ভাল নাপায়। আচলতে দেৱে বেয়া পায় কাৰণে এইবোৰ বনোৱা নহয়। ঠিক আছে মা, দীপে দেৱে ভাল পোৱা মতেই বনাব, আপুনি চিন্তা নকৰিব। দীপ, ঐ দীপ, এই মোৰ ঘড়ীটো ক'তনো? ক'ত থাকিলে ঘড়ীটো? মাতিলেও মাত নিদিয়ে। অঁ, আলমাৰিত থাকিব পাৰে। বা, মোৰ আলমিৰা ইমান ডিচিপ্লিন, দীপেতো কৰা নাই নিশ্চয়। কথাটো উলিয়াইছা বাবেহে কওঁ, মই জানি বুজি তোমাক কষ্ট দিয়া নাছিলোঁ। আই এম ছৰী, জানো মই বহুত ভুল কৰিছোঁ, কিন্তু তুমি মোক দিয়া কষ্টখিনিৰ বাবে মই তোমাক কেতিয়াও দুখ দি নাথাকোঁ।
কোনে ইয়াত ৰাখিছে বাৰু? মা, মায়েতো ইমান দিনে কেতিয়াও এনেকুৱা কৰা নাই। প্ৰিয়া, তাইচোন ইয়াত নাই, আৰু তাই কৰা হ'লে মোৰ পৰা নিশ্চয় কিবা গিফ্ট বিচাৰিলেহেঁতেন। তেন্তে অদিতি, অদিতি মোৰ আলমাৰিটো তুমি চাফা কৰিছা? অঁ, চৰি, তোমাৰ পাৰ্মিশ্যন নোহোৱাকৈ মই তোমাৰ বস্তুত হাত দিলোঁ। আচলতে চব বস্তু এনেকৈ খেলি মেলি হৈ আছিল যে চাই থাকিব নোৱাৰিলোঁ। থেংক ইউ। মই কৈছোঁ থেংক ইউ। মানে মই তোমাক ইমান টৰ্চাৰ কৰিলোঁ, তাৰপিছতো তুমি মোৰ কথা চিন্তা কৰা, এয়া মোৰ কৰ্তব্য। কিন্তু মইতো তোমাক কেতিয়াও পত্নী হিচাপে একচেপ্ট কৰাই নাই। তাৰপিছতো তুমি তোমাৰ কৰ্তব্য পালন কৰিলা, কিয়? কাৰণ তোমাৰ প্ৰতি মোৰ ভালপোৱাবোৰ মিছা নাছিল। সেয়ে আজিও তোমাৰ ওপৰত খং উঠিলেও তোমাৰ বেয়া হোৱাটো নিবিচাৰোঁ। অদিতি, অঁ আয়ুষ, কথাটো উলিয়াইছা বাবেহে কওঁ, মই জানি বুজি তোমাক কষ্ট দিয়া নাছিলোঁ। আই এম চৰি, জানো মই বহুত ভুল কৰিছোঁ, কিন্তু তুমি মোক দিয়া কষ্টখিনিৰ বাবে মই তোমাক কেতিয়াও দুখ দি নাথাকোঁ। ভাল লাগিল গম পাই যে তুমি মোৰ অৱস্থাটো বুজি পালা, আৰু বাবাৰ কথাবোৰ বেয়া নাপাবা, মানে তেওঁৰ কথাবোৰ মনত লৈ নাথাকিবা। ইটছ অ'কে। তেনেহ'লে আজিৰ পৰা আমি ফ্ৰেণ্ডছ। মই হ'ম অবিনাশী।